হেল্ল' ভিউৰ্ছ কি খবৰ আপোনালোকৰ মোৰ ভাল আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ইয়াত দেখিছেনে চকু তকু ফুলিয়েই আছে মোক সাত নোধোৱাকৈ প্ৰথমে ঝাৰু কৰি ল'লোঁ গোটেই বাহিৰৰখিনি আৰু মায়ে যিহেতু তাঁত বৈ আছিলে তাঁতখনো শেষ কৰি ল'লে এয়া দেখিছেনে ধুনীয়াকৈ ফুল বচা হৈছিলে আজি হৈছে মৃতকৰ দহা কাজৰ দিন আমাৰ গাঁৱত গতিকে দিনটো এটা বিশেষ দিনেই হৈ ৰ'ব আৰু তাৰ কাৰণে বহুত আলহী আহিব আলহীৰ বাবে এয়া বাই মেখেলা চাদৰবোৰ যোগাৰ কৰি ল'লোঁ ৰাতিলৈ কাজ আছে সেইকাৰণে গোটেই দিনটো ব্যস্ত থাকিব লগা হয় দেউতাই পাণ জোখিয়াই থকা দেখি মই পাণ জোখিয়াবলৈ ল'লোঁ আৰু নাৰিকল খাবলৈ মন গৈ আছিলে সেইকাৰণে দেউতাক নাৰিকল কাটিবলৈ পঠালোঁ পাণখিনি জোখিয়াৰ পাছতে নাৰিকল খাবলৈ এয়া আহি গ'লোঁ দেখিছেনে ধুনীয়াকৈ নাৰিকল খাই ললোঁ অ' আজি আমাৰ ঘৰত আলহী আহিলে দেই এয়া হৈছে চান্ভী আৰু চান্দীৰ মাক হৈছে মোৰ মাজুবা আৰু চান্দী এনেকৈ ঘৰত আহি ইমানেই ফূৰ্তি তাই চবৰ লগত খেলি আছে আৰু এয়া দেখিছেনে দদৈকৰ লগত আৰু মই ধুনীয়াকৈ ভিডিঅ' কৰি থৈ দিলোঁ আজিৰ ব্যস্ততাৰ বাবে বগৰী বুটলিব পৰা নাছিলোঁ কামৰ মাজতে হঠাৎ গৈ বগৰীকেইটাও বুটলি ল'লোঁ আপোনালোকে বগৰী ভাল পায়নে কমেণ্ট কৰিবচোন দেই আৰু এয়া হৈছে ৰাতিৰ দৃশ্য ৰাতি আমি যিহেতু কাজলৈ গৈছিলোঁ এয়া ধুনীয়াকৈ গোটেইখিনি মই দেখাই দিছোঁ লগৰ সমনীয়া চাহ চিনাকি বহুত মানুহ লগ পালোঁ আৰু মাজতে দেখিছেনে ফৰেষ্টাৰ দাদাসকলকো লগ পালোঁ তেওঁলোকৰ লগতো অকণমান ভিডিঅ' বনাই ল'লোঁ বিভিন্ন গাঁৱৰ পৰা অহা মানুহ আজি কিন্তু বহুত হৈছিলে দেই আৰু এই ফাইনেলি মোৰ পৰিয়ালবৰ্গকো অকণমান দেখাই দিলোঁ আজি কিন্তু দহা গাজ খাই বিৰাট ভাল লাগিলে দেই আপোনালোকে দহা কাজ খাই পাইছেনে কমেণ্ট কৰি জনাবচোন আৰু ভিডিঅ'টো আজিলৈ ইমানেই বাই